আৰু আপুনি ভাল পাওক বা আপুনি বেয়া পাওক আপুনি সমৰ্থন কৰক বা আপুনি বিৰোধিতা কৰক কিন্তু আজিৰ দিনটো সমগ্ৰ টেলিভিশ্যন চেনেল নিউজ পেপাৰ ৱেবছাইট ছ'চিয়েল মিডিয়াত কেৱল এজনেই ৰাজনৈতিক নেতাৰ নাম উচ্চাৰিত হৈছে সেয়া হ'ল ৰাহুল গান্ধী ৰাহুল গান্ধী ৰাহুল গান্ধী হয় আকৌ কৈছোঁ আপুনি সমৰ্থন কৰিব পাৰে বা আপুনি বিৰোধিতা কৰিব পাৰে আজিৰ তাৰিখত ৰাহুল গান্ধীয়ে সকলোতে হেডলাইন গুটলিবলৈ সক্ষম হৈছে কাৰণটো কি আমি সকলোৱে জানো ইতিমধ্যে এক মান হানিৰ গোচৰত এক বক্তৃতা বিশেষ তেওঁ দিছিল মোদী উপাধিৰ ব্যক্তিসকলক লৈ অভিযোগ উখাপন হৈছিল তেওঁ সন্মানসূচক মন্তব্য কৰিছিল আৰু এই সমগ্ৰ মন্তব্যৰ প্ৰেক্ষাপটত আমি দেখিছিলোঁ যে চুৰতৰ এখন আদালতে দুবছৰৰ কাৰাদণ্ড বিহিছিল ৰাহুল গান্ধীক তাৰ পিছতেই দেখা গৈছিল বিভিন্ন ৰাজনৈতিক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু আজি তাৎক্ষণিকভাৱে ভাৰতবৰ্ষত ইমান সোনকাল ইমান ক্ষীপ্ৰতাৰে কাম সাধাৰণতে নহয় কিন্তু লোকসভাৰ সচিবালয়ৰ তৰফৰ পৰা খুব ক্ষীপ্ৰতাৰে এটা কাম কৰা হ'ল আৰু সেই কামটোৱে হ'ল যে ৰাহুলক লোকসভা পদত para বৰখাস্ত কৰা হ'ল ৱেন ৱাইন আড কনষ্টিটিউৱেঞ্চি লোকসভা সমষ্টিৰ পৰা তেওঁ সাংসদ আৰু আজিৰ তাৰিখত যদি আপুনি ৰাহুল গান্ধীৰ প্ৰসংগ কয় তেনেহ'লে আপুনি ক'ব লাগিব যে প্ৰাক্তন সাংসদ কাৰণ এই মুহূৰ্তত যিহেতু তেওঁলোকে ন'টিফিকেশ্যন জাৰি কৰিছে ন'টিফিকেশ্যন পাব্লিক ড'মেইনত আহিছে গতিকে আমি যদি ৰাহুল গান্ধীৰ প্ৰসংগ কওঁ এতিয়া ক'ব লাগিব যে কংগ্ৰেছৰ প্ৰাক্তন ৱেন আডৰ সাংসদ আজিৰ তাৰিখৰ যি স্থিতি গতিকে ৰাহুল গান্ধীক লৈ সমগ্ৰ যি বিভিন্ন ক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত আছে গোটেই বিষয়টোৱে মই কৈছোঁ যে বিরোধী একতার যদি কথা কোৱা হয়েছিল ৰাহুলৰ কট্টর বিরোধী বলে কুয়া হয়েছিল মমতা বেনার্জী অরবি কেজরিওয়াল দিল্লির মুখ্যমন্ত্রী অরবি কেজরিওয়াল পশ্চিমবঙ্গের মুখমন্ত্রী মমতা বেনার্জী এই কি আসল সাংঘাতিক বিরোধিতা করে আছিল কিন্তু আজি আমি দেখিছিলোঁ মমতা বেনার্জী বা অরবি কেজরওয়ালে শেহতিয়ভাবে ৰাহুলৰ সমর্থন টুইট করছে যদিও নাম প্রকাশ করা নাই গতি দেশের রাজনীতিতে আটকা চর্চিত হল সেয়া হল রাহুল গান্ধী ভবিষ্যৎ কি হব রাহুল গান্ধীর এই বিষয়ে আমি বহু কথা পাতিম কিন্তু আজি আমি প্ৰতিক্ৰিয়া কিছুমান দেখুৱাইছো ৰাহুল গান্ধীৰ এই গোটেই প্ৰকৰণ সন্দৰ্ভত বিভিন্ন ৰাজনৈতিক মহলে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল আমি কেইটামান প্ৰতিক্ৰিয়া দেখুৱাই ল'ব বিচাৰিছোঁ তাতেই তাৰপিছত গোটেই বিষয়টো আমি আৰু অধিক বিস্তৃতভাৱে আলোচনা কৰিম যাতে প্ৰাগ নিউজক দৰ্শকসকলে বিষয়টো সহজে বুজি পায় যে একজেক্টলি আচলতে কি হৈ আছে ৰাহুল গান্ধীৰ গোটেই প্ৰক্ৰিয়াটো কেইটামান মন্তব্য দেখুৱাই ল'ব বিচাৰিছো राहुल जी को डिसक्वालीफाई करने के लिए सारे प्रयास किए हैं और सच बोलने वालों को लोकतंत्र के उसूलों के अनुसार और संविधान के तहत और उसकी रक्षा के लिए और जनता के हकूक के लिए लड़ने वालों का मुंह बंद करने के लिए उनको सदन से बाहर डाला गया जो लोग यहाँ पर से पैसे लेके भागे जो नीरव मोदी हों ललित मोदी हों मल्या हुंदो, वो क्या बैकवर्ड क्लास के थे क्या तो ये जब ये ऐसा एक परसेप्शन बना रहे हैं कि राहुल जी बैकवर्ड क्लास के खिलाफ बोले तो इसीलिए वो अगर राहुल जी को बाहर डाले तो उनकी समस्या खत्म होती है ऐसा उनके समझ में आता होगा लेकिन उनकी समस्या खत्म होने वाले नहीं ये जो जॉइंट पार्लियामेंट्री कमेटी का डिमांड है जेपीसी का डिमांड है हम रखेंगे लड़ते रहेंगे और डेमोक्रेसी की हिफाजत के लिए हमको जेल भी जाना पड़े हम जाएंगे हमारी पूरी पार्टी तैयार है আদানীৰ বিৰুদ্ধে ৰাহুল গান্ধী ডাঙৰীয়াই পাৰ্লিয়ামেণ্টত পঞ্চাছ মিনিট সময় যি তথ্যগতভাৱে বক্তব্য দিলে তাৰ পাছত বিজেপিয়ে প্ৰতিশোধৰ তাৰণাত ছটপথাই আছিলে আৰু নিম্ন আদালতৰ নিৰ্দেশটোৰ সুযোগ লৈ পেলাই তেওঁলোকে এটা ষড়যন্ত্ৰত লিপ্ত হৈছে ভাবিছে যে সংসদৰ পৰা যদি তেওঁক বাহিৰত ৰাখিব পাৰি তেতিয়াহ'লে তেওঁৰ কণ্ঠ ৰুদ্ধ কৰিব পৰা যাব মই নিশ্চিত যে ৰাহুল গান্ধী ডাঙৰীয়া সদনৰ ভিতৰত থাকক বা নাথাকক তেখেতে কেতিয়াও আপোচ নকৰে ৰাজ্য দেশখনৰ স্বাৰ্থত দেশৰ জনগণৰ স্বাৰ্থত যিখিনি প্ৰকৃত স্বৰূপ বিজেপিৰ সেই স্বৰূপখিনি উদঙাই দিয়াত ৰাহুল গান্ধী ডাঙৰীয়াৰ এই সংগ্ৰাম যে অব্যাহত থাকিব সেই কথা নিশ্চিত এই ষড়যন্ত্ৰৰ বিৰুদ্ধে আমি দেশ জুৰি গণতান্ত্ৰিক সংগ্ৰাম যে গঢ়ি তুলিম সেয়া নিশ্চিত শাস্তি দিছে যেতিয়া সকলোকে তেওঁ কোৱা নাই তেওঁ কেইজনমান মোদী উপাধিৰ যেনেকৈ নীৰৱ মোদী ললিত মোদী তেনেকুৱা কেইজনমান মোদীৰ কথা কৈছিল যে এইসকলৰ কথাহে মই কৈছোঁ সেই গতিকে এইটো ক্ষেত্ৰত অলপমান বেছি কৰা হ'ল বুলিয়ে মই ক'ম এতিয়া এটা কথা কৈ দিয়াৰ কাৰণে যিটো কথাত নীৰৱ মোদীক আজি বিচাৰি পোৱা নাই ললিত মোদীক বিচাৰি পোৱা নাই মেহুল চুচকীক বিচাৰি পোৱা নাই এনেকৈ গুজৰাটৰ এগালমান ব্যৱসায়ী নাম ল'বলৈ হ'লে মোৰ কণ্ঠ শুকাই যাব মই তেওঁলোকে আমাৰ ৰাজহুৱা ধন বেংকৰ টকা আত্মসাত কৰি বিদেশত গৈ আছেগৈ সেইসকলৰ কথাখিনি কোৱাৰ কাৰণেই এনেকৈ ৰাহুল গান্ধীক দুবছৰ জেল দিয়াটো কেতিয়াও গ্ৰহণযোগ্য নহয় আৰু এয়া আমি প্ৰতিবাদ কৰিছোঁ আমি কৰিমেই আৰু মূলতঃ কংগ্ৰেছে যিটো টাৰ্গেট কৰিলে যে হিন্দেনবাৰ্গৰ যি প্ৰতিবেদন আছিলে হিন্দেনবাৰ্গৰ প্ৰতিবেদনৰ পিছত আচলতে গোটেই বিষয়টো গাপ দিবলৈ বিজেপিয়ে ৰাহুল গান্ধীৰ বিৰুদ্ধে এনেধৰণৰ ষড়যন্ত্ৰমূলক ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰা বুলি উল্লেখ কৰি আছে আৰু কংগ্ৰেছে কৈছে যে জে পি চি জইণ্ট পাৰ্লামেণ্টেৰী কমিটীৰ তেওঁলোকে ডিমাণ্ড ৰাখিব আৰু ৰাহুল গান্ধী বা কংগ্ৰেছে যিকোনো তাৰ বাবে বিনিময় দিবলৈ সাজু হৈছে এই বিষয়টো আমি কথা পাতিম যিহেতু গোটেই সমগ্ৰ ভাৰততে আজি মই কৈছোঁ ইতিমধ্যে বাতৰি কাকত হওক ছ'চিয়েল মিডিয়া হওক ৱেব পৰ্টেলছ হওক ৱেবচাইটছ হওক টেলিভিশ্যন চেনেলছ হওক সকলোতে কেৱল এটাই শব্দ ৰাহুল গান্ধী গোটেই বিষয়টো হৈ আছে কি ইয়াৰ পলিটিকেল ইমপ্লিকেশ্যন কি থাকিব পাৰে দুহেজাৰ চৌব্বিছৰ ৰাজনীতিৰ এটা আচলতে অন্যতম যিটো কয় যে টাৰ্ণ অফ ইভেণ্ট হ'ব পাৰে নেকি চুৰতৰ এই আদালতৰ ৰায়দান এই বিষয়ে আমি কথা পাতিম প্ৰাগ নিউজৰ মুখ্য সম্পাদক প্ৰশান্ত ৰাজগুৰুৰ সৈতে গোটেই বিষয়টোত আমি জনাৰ চেষ্টা কৰিম প্ৰথমতে ৰাজগুৰু ডাঙৰীয়া মই এটা প্ৰশ্নৰে আপোনাৰ আৰম্ভ কৰিছোঁ কেইবাটাও প্ৰশ্ন আছে মোৰ ভাল পাওক মই কৈছিলোঁ আৰম্ভণিতে ভাল পাওক বেয়া পাওক সমৰ্থন কৰক নকৰক ইগ'ষ্টিক কওক এৰ'গেণ্ট কওক ৰাহুল গান্ধী কিন্তু আজি আপুনি মই কৈছোৱে যে ছ'চিয়েল মিডিয়াৰ পৰা টিভি হেডলাইনলৈ আটাইতকৈ চৰ্চিত বিষয় আজিৰ তাৰিখত কি ক'ব এই সন্দৰ্ভত যে এক প্ৰকাৰৰ ব্লেচিং ইন ডিছগাইজ বুলি যিটো কোৱা হয় ৰাহুল গান্ধীৰ বাবে সেয়া হ'ব গৈ আছে নেকি এই প্ৰসংগটো কথাটো ক'ব নোৱাৰিম কিন্তু এটা কথা ঠিক যে ভাৰতজৰ যাত্ৰা তেওঁ যেতিয়া আৰম্ভ কৰিছিলে তাৰ পিছৰে পৰাই ৰাহুল গান্ধীৰ অলপ তেওঁৰ যিটো ইমেজ সেই ইমেজটো কিছু কিছু পৰিমাণে পৰিৱৰ্তিত হৈ আহিছিলে আৰু গ্ৰহণযোগ্যতা কিছু পৰিমাণে বৃদ্ধি পাইছিলে তেওঁক বিজেপিয়ে যিমানেই পাপ্পু পাপ্পুকৈ তেওঁক যিমানেই হাঁহিয়াতৰ পাত্ৰ কৰিবলৈ চেষ্টা নকৰক কিয় ভাৰত জোৰ যাত্ৰাৰ জৰিয়তে তেওঁ এই কথাটো বুজাই দিলে যে তেওঁ আৰু এতিয়া পাপ্পু হৈ থকা নাই তেওঁ এজন মানুহত পৰিণত হৈছে দ্বিতীয় কথাটো তেওঁ এই শেহতীয়া যিটো জইণ্ট পাৰ্লামেণ্টেৰী কমিটি বিচাৰি গৌতম আদানী প্ৰসংগত লোকসভাত যিটো তেওঁ ভাষণ দিলে আৰু সেই ভাষণটোৱে তেওঁৰ কিছু পৰিমাণে পলিটিকেল পৰিপক্কতা ৰাজনৈতিক পৰিপক্কতা আহিছে বুলি প্ৰতীয়মান ইতিমধ্যেই কৰিছে দীপক মই প্ৰথমেই ক'ব খুজিছোঁ যে কোনটো সময়ত ন্যায়ালয়ৰ এই ৰায়দানটো আহিছে যি সময়ত বিৰোধী পক্ষই আদানী প্ৰসংগত জে পি চি বিচাৰি আছে আদানী প্ৰসংগত জে পি চি দিবলৈ চৰকাৰ তেওঁলোকে বিচৰা নাই কাৰণটো কি যদি আদানীৰ পক্ষত বা আদানী সম্পৰ্কত তেওঁলোক সকলো যদি পৰিষ্কাৰ যদি তেওঁলোক ক্লিন তেতিয়াহ'লে জে পি চি দিয়াত আপত্তি কি দৰ্শকসকলৰ মনত পৰিব যে বফৰ্ছ কেলেংকাৰী প্ৰসংগত বিৰোধীয়ে যেতিয়া দাবী তুলিছিল তেতিয়া বিজেপিও বিৰোধী পক্ষত আছিল তেতিয়া কিন্তু তদানীন্তন চৰকাৰে কিন্তু জে পি চি দিছিল এক নম্বৰ দুই নম্বৰ দীপক মই এই কথাটো ক'ব খুজিছোঁ সময়টো মই ক'লোঁ যে জে পি চি বিচাৰি থকাৰ সময়ত আদানী প্ৰসংগ সৰব হৈ থকাৰ সময়ত ৰাহুল গান্ধীৰ প্ৰসংগত ন্যায়ালয়ৰ এই ৰায়দানটো আহিছে দুই নম্বৰ কথাটো হ'ল আদালতে ৰাহুল গান্ধীক দুটা ধাৰাত অভিযুক্ত কৰিছে আৰু কাৰাদণ্ড বিহিছে সেইকেইটা হৈছে ফ'ৰ হাণ্ড্ৰেড নাইণ্টি নাইন আৰু ফাইভ হাণ্ড্ৰেড আই পি চি চাৰিশ নিৰান্নব্বৈ আৰু পাঁচশ এইকেইটা আচলতে মানহানি গোচৰৰ ধাৰা এনেকুৱা মানহানি গোচৰ যোৱা পঁয়ত্ৰিছ বছৰীয়া মোৰ সাংবাদিকতাৰ জীৱনত মই কমেও পঁচিছটাৰ সন্মুখীন হৈছোঁ অসমৰ প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এগৰাকী ন্যায়াধীশ আৰু কেইবাজনো কেবিনেট মন্ত্ৰীয়ে মোৰ বিৰুদ্ধে কংগ্ৰেছৰ দিনৰ কেবিনেট মন্ত্ৰীয়ে মোৰ বিৰুদ্ধে মানহানি গোচৰ কৰিছে কিন্তু এইবোৰ আদালতত বিচাৰ হৈছে আৰু আজি পৰ্যন্ত মই কোনো পেনাল্টি দিব লগা হোৱা নাই কোনো জৰিমনা দিব লগা হোৱা নাই কেতিয়াও জেলৰ কথা বহুত দূৰত ৰাহুল গান্ধীৰ কেছটোত এনেকুৱা এটা কাৰাদণ্ড হ'ল যিটো ফ'ৰ হাণ্ড্ৰেড নাইণ্টি নাইন আৰু ফাইভ হাণ্ড্ৰেডত হায়েষ্ট পানিচমেণ্ট আটাইতকৈ বেছি যি পানিচমেণ্ট হ'ব পাৰে আটাইতকৈ বেছি শাস্তি যিটো হ'ব পাৰে সেইটো দুবছৰৰ কাৰাদণ্ড আৰু দুবছৰৰ কাৰাদণ্ড তেওঁক বিহা হ'ল দিয়া হ'ল দুই নম্বৰ কথা দুবছৰৰ কাৰাদণ্ডই কি ঘটনা কৰিব দুবছৰৰ কাৰাদণ্ডতকৈ যদি ৰাহুল গান্ধীৰ এসপ্তাহো কম হয় কাৰাদণ্ড তেনেহ'লে কিন্তু তেওঁৰ সাংসদ পদটো খাৰিজ নহয় প্ৰখ্যাত লিলি থমাছ কেছ আৰু এটা কেছ আছে দুহেজাৰ তেৰ চনৰ লিলি থমাছ কেছ আৰু লোকপ্ৰহৰী দুহেজাৰ ওঠৰ চনৰ লোকপ্ৰহৰী এই দুয়োটা কেছত উচ্চতম ন্যায়ালয়ে কৈছে যে যদি মানুহজনৰ শাস্তিৰ পৰিমাণ দুবছৰ পৰ্যন্ত হয় তেনেহ'লে তেওঁৰ সাংসদৰ বা বিধানসভাৰ পদটো খাৰিজ হ'ব ৰাহুল গান্ধীৰ ক্ষেত্ৰত একেবাৰে জুখি জুখি সৰ্বোচ্চ শাস্তিটো দিয়া হৈছে যিটো দুবছৰ আৰু সাংসদ পদ খাৰিজ হ'বলৈ বাধ্য গতিকে ইয়াত এটা ৰহস্য বিচাৰি পোৱাৰ মানে সম্ভাৱনা আছে বা অৱকাশ আছে দীপক খুব এটা প্ৰসংগ সকলোতে চৰ্চা চলিছে যে ৰাহুল গান্ধী আগন্তুক আঠ বছৰৰ বাবে ইলেকশ্যন খেলিব নোৱাৰে নেকি এটা কনফিউজন এটা ক্ৰিয়েট হৈ আছে চাৰিওফালে গতিকে গোটেই বিষয়টো মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আঠ বছৰৰ বাবে ৰাহুল গান্ধী বেন নে ৰাহুলৰ বাবে এতিয়াও বহু বাট খোলা আছে সেই সম্পৰ্কে কি ক'ব ৰাহুলৰ বাবে বাট খোলা নাই বুলি মই নকওঁ আইনগত আৰু ৰাজনৈতিক দুটা দিশৰ পৰা ৰাহুল গান্ধীৰ বাট খোলা আছে আপুনি দেখিব যে এই যে ৰায়দান এই ৰায়দানত তেওঁ কনভিকশ্যন কনভিক্টেড হৈছে অৰ্থাৎ তেওঁক দোষী সাব্যস্ত কৰা হৈছে তেওঁ মানহানি গোচৰত দোষী এই কথাটো ক'ৰ্টে কৈছে কনভিকশ্যনৰ পিছত চেণ্টেঞ্চৰ কথাটো আহে তেওঁৰ এই দোষৰ বাবে দণ্ড কি হ'ব এতিয়া তেওঁক দণ্ড দিয়া হৈছে দুবছৰৰ কাৰাদণ্ড দুবছৰৰ কাৰাবন্দিত্ব ন্যায়ালয়ে চুৰাটৰ চিজেম কোৰ্টে এতিয়া কনভিকশ্যনটো বাহাল ৰাখিছে তেওঁ দোষী সাব্যস্ত ইতিমধ্যে হৈ গৈছে কিন্তু কাৰাদণ্ডটো স্থগিত ৰাখিছে তেওঁক কাৰাদণ্ডটো স্থগিত ৰাখি তেওঁক কৈছে যে ত্ৰিছ দিনৰ সময় তোমাক দিছোঁ তুমি হায়াৰ কোৰ্টত উচ্চ ন্যায়ালয়ত তুমি আপীল কৰিব পাৰিবা এতিয়া মন কৰিব ৰাহুল গান্ধীৰ ক্ষেত্ৰত কনভিকচন বাহাল আছে দোষী সাব্যস্ত হৈছে তেওঁ দোষী এইটো বাহাল আছে কিন্তু তেওঁৰ যিটো কাৰাদণ্ড এইটো স্থগিত আছে ৰাহুল গান্ধীয়ে যদি ৰিলিফ বিচাৰে ন্যায়ালয়ৰ পৰা তেতিয়াহ'লে তেওঁ কেৱল মাত্ৰ কাৰাদণ্ডটোৰ স্থগিতাদেশটো ৰাখিলেই নহ'ব বৰঞ্চ দোষী সাব্যস্তকৰণৰ যিটো কনভিকশ্যনৰ যিটো ৰায় সেইটোৰ ওপৰত তেওঁ স্থগিতাদেশ আনিব পাৰিব লাগিব দীপক এই ক্ষেত্ৰত মই এটা উদাহৰণ দিওঁ উদাহৰণ হ'ল একেবাৰে শেহতীয়া উদাহৰণ যোৱা জানুৱাৰী মাহৰ কথা আমাৰ লাক্ষাদ্বীপ লাক্ষাদ্বীপৰ এম পি আছিলে মহম্মদ ফাইজাল মহম্মদ ফাইজালৰ এটা এনেকুৱা এটা গোচৰ হৈছিল এটেম্প টু মাৰ্ডাৰ হত্যাৰ হত্যাৰ বাবে চেষ্টা অপচেষ্টা হত্যাৰ অপচেষ্টা তেওঁৰ বিৰুদ্ধে আৰু এই ক্ষেত্ৰত প্ৰমাণ ইমান বেছি কটকটীয়া আছিল যে মহম্মদ ফাইজলৰ দহ বছৰ কাৰাদণ্ড হৈছিল এই মাহ এই বছৰৰ জানুৱাৰী মাহত মাত্ৰ দুমাহ আগত জানুৱাৰীত মহম্মদ ফাইজলৰ কাৰাদণ্ড হ'ল ইলেকশ্যন কমিশ্যনে নিৰ্বাচন আয়োগে কৰিলে কি যিহেতু তেওঁৰ কনভিকশ্যন হৈ গ'ল দোষী সাব্যস্ত হৈ গ'ল স্বাভাৱিকভাৱেই তেওঁৰ আসনখন খালী হ'ল তেওঁ ডিচকুৱালিফাই হ'ল এতেকৈ পাৰ্লামেণ্টে ন'টিছ দিয়াৰ আগতেই ইলেকশ্যন কমিশ্যনে সমষ্টিটোত লাক্ষাদ্বীপত নিৰ্বাচন ঘোষণা কৰি দিলে মন কৰিব মহম্মদ ফাইজালৰ ক্ষেত্ৰত পাৰ্লিয়ামেণ্টে তেতিয়াও ন'টিছ দিয়া নাছিল যেতিয়ালৈকে ইলেকশ্যন কমিশনে হস্তক্ষেপ কৰা নাছিল ৰাহুল গান্ধীৰ ক্ষেত্ৰত পাৰ্লিয়ামেণ্ট ইমানেই সক্ৰিয় হৈ পৰিলে পাৰ্লামেণ্ট ছেক্ৰেটেৰিয়েট যে ৰায়দানৰ পিছদিনাখনেই তেওঁলোকে জাননী জাৰি কৰিলে সেইটো হ'ল এক নম্বৰ কথা মহম্মদ ফাইজালৰ কি হ'ল মহম্মদ ফাইজালৰ ক্ষেত্ৰত নিৰ্বাচন আয়োগে যেতিয়া নিৰ্বাচন ঘোষণা কৰি দিলে মহম্মদ ফাইজালে কেৰেলা উচ্চ ন্যায়ালয়ত এইটো চেলেঞ্জ কৰিলে চেলেঞ্জ কৰিলত কেৰেলা হাই কৰ্টে এই যিটো কনভিকশ্যন অৰ্ডাৰ লোৱাৰ ক'ৰ্টৰ সেইটো ষ্টে' কৰি দিলে আৰু লগত পাৰ্লামেণ্টৰ যিটো ন'টিফিকেশ্যন যিটো ইলেকশ্যন কমিশ্যনৰ ন'টিফিকেশ্যন সেইখনো ষ্টে' কৰি দিলে ইয়াৰ ফলত লাক্ষাদ্বীপত নিৰ্বাচন নহ'ল আৰু তেওঁৰ সাংসদ পদ খাৰিজ হোৱাটো নিশ্চিত নহ'ল গতিকে এই ঘটনাটো ৰাহুল গান্ধীৰ গোচৰটোৰ ক্ষেত্ৰত এটা বিচাৰ্য বিষয় হিচাপে পৰিগণিত হ'ব দ্বিতীয় কথা ৰাহুল গান্ধীৰ হাতত তাৎক্ষণিকভাৱে কি ৰাস্তা আছে ৰাহুল গান্ধীৰ হাতত তাৎক্ষণিকভাৱে তেওঁ চুৰাটৰ হায়াৰ কোৰ্টত অৰ্থাৎ ডিষ্ট্ৰিক্ট ক'ৰ্টত যিখন ছেচন ক'ৰ্ট সত্ৰ আদালত সত্ৰ আদালতত তেওঁ আপীল কৰিব পাৰিব সত্ৰ আদালতত যদি তেওঁ ব্যৰ্থ হয় তেনেহ'লে তেওঁ উচ্চ ন্যায়ালয়ত আপীল কৰিব পাৰিব উচ্চ ন্যায়ালয়ত যদি তেওঁ ব্যৰ্থ হয় তেন্তে উচ্চতম ন্যায়ালয় পৰ্যন্ত আপীল কৰিব পাৰিব কিন্তু যিহেতু কনভিকশ্যন হৈ গ'ল গতিকে তেওঁৰ এই যে সাংসদ পদ খাৰিজৰ কথাটো এইটো বাহাল থাকিব কিন্তু যিকোনো এখন আদালতত যদি তেওঁ ৰিলিফ পায় তেওঁৰ যদি কনভিকশ্যনটো স্থগিতাদেশ হৈ যায় তেনেহ'লে কিন্তু তেওঁ সংসদলৈ পুনৰ ঘূৰি আহিব আৰু আঠ বছৰৰ যিটো নিষেধাজ্ঞা আছে সেইটো তেওঁৰ ওপৰৰ পৰা উঠি যাব দীপক নিশ্চয় শেষত মই আপোনাৰ পৰা জানিব বিচাৰিম পলিটিকেল এংগেলত পলিটিকেল প্ৰচপেক্টিভত যদি আমি চাওঁ আটাইতকৈ ডাঙৰ কথা মই উল্লেখ কৰিছিলোঁ যে অৰবিন্দ কেজৰিৱাল কট্টৰ বিৰোধী ৰাহুল গান্ধীৰ মমতা বেনাৰ্জী কট্টৰ বিৰোধী ৰাহুল গান্ধীৰ শেহতীয়া আমি বিভিন্ন মন্তব্য যদি চাওঁ টুইট কৰিবলৈ বাধ্য হৈছে মমতা বেনাৰ্জী অৰবিন্দ কেজৰিৱাল ইভেন আৰ জে ডি আজি নীতিশ কুমাৰেও কৈছে যে ৰাহুল গান্ধীৰ প্ৰধানমন্ত্ৰীৰ দাবে ধৰাৰে আপত্তি নাই গতিকে অপজিশ্যন ইউনিটিৰ কথা যিটো বাৰে বাৰে কোৱা হৈছে এতিয়া এই প্ৰসংগটো অকণমান ৰাহুলৰ প্ৰতি অকণমান চিম্পেথিয়ে কওক বা সমৰ্থনে কওক এই বিষয়টোত অকণমান গতি লাভ কৰিব নেকি বুলি আপুনি ভাবে নেকি অকণমান ইকুৱেশ্যন সলনিৰ সম্ভাৱনা আছে নেকি ঠিক ইকুৱেশ্যন সলনি নহ'ব পাৰে কিন্তু বিৰোধীৰ ঐক্যত ই যে এটা নতুন টাৰ্ণিং পইণ্ট এই কথাটো সঁচা কাৰণ বিৰোধী মানেই এতিয়া সকলোবিলাকেই হেঁচাৰ সন্মুখীন হৈছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেট আৰু চি বি আইক যেনেধৰণে বিৰোধীৰ বিৰুদ্ধে প্ৰয়োগ কৰা হৈছে আম আদমী পাৰ্টী তৃণমূল কংগ্ৰেছ আৰ জে ডি সমাজবাদী পাৰ্টী কংগ্ৰেছ পাৰ্টী কোনো দলেই এতিয়ালৈকে বাদ পৰি যোৱা নাই গতিকে এই সময়ত আচলতে তেওঁলোকে যিহেতু যিটো হেঁচা পাইছে সেই হেঁচাটোৰ কাৰণে তেওঁলোক একেলগ হ'বলৈ বাধ্য আৰু ৰাহুল গান্ধীৰ ক্ষেত্ৰত এটা নতুন ধৰণৰ ধাৰণা জনমানসত হ'ব মই ভাবোঁ এইটো হ'ল যে শেহতীয়াকৈ যোৱা কেইবছৰমানত ভাৰতবৰ্ষৰ জনসাধাৰণে ক'বলৈ ভয় কৰে কিন্তু শিৰাই শিৰাই উপলব্ধি কৰিছে যে ন্যায়ালয়ে যেন ক'ৰবাত এটা গণ্ডগোল কৰি আছে ন্যায়ালয়ৰ ওপৰত যেন কাৰোবাৰ হেঁচা আছে কেইবাবছৰো ধৰি এই কথাটো ক'বলৈ ভয় কৰিছে মানুহে কিন্তু হাৰে হাৰে উপলব্ধি কৰিছে আৰু এই যে দুবছৰৰ কাৰাদণ্ড দি তেওঁক যে সাংসদ পদ খাৰিজ কৰি আঠ বছৰৰ বাবে নিৰ্বাচনৰ পৰা তেওঁক বাহিৰ কৰি দিয়াৰ যিটো চেষ্টা এইটোত কিন্তু জনসাধাৰণে ৰহস্যৰ গুণ পাব যিসকল বিজেপিৰ অন্ধ সমৰ্থক যিসকলে চৰকাৰৰ প্ৰতিটো কাম কাজেই অত্যন্ত ভাল হৈছে বুলি ভাবি আছে তেওঁলোকৰ বাহিৰে বাকী যি সাধাৰণ জনসাধাৰণ তেওঁলোক কিন্তু সন্ধিহান হৈ উঠিব ৰাজনৈতিকভাৱে ৰাহুল গান্ধীৰ সাংঘাতিক ক্ষতি হ'ব বুলি মই নাভাবোঁ কংগ্ৰেছ দলে এতিয়া নতুনকৈ যদি তেওঁলোকে ৰিভাইভ কৰাৰ কাৰণে বা নতুনকৈ শক্তি গোটাবৰ কাৰণে এটা নতুন ৰাস্তা পালে যিহেতু ৰাহুল গান্ধী কাৰা কাৰাদণ্ডত দণ্ডিত হ'ল আৰু কাৰাবন্দী হোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে এনেকুৱা সময়ত হয়তো তেওঁলোকে ৰাহুল গান্ধীৰ ভগ্নী প্ৰিয়ংকা গান্ধীক হয়তো সন্মুখলৈ আনিব পাৰে আৰু প্ৰিয়ংকা গান্ধীক সন্মুখলৈ আনিব পাৰে বুলি ভাবিয়েই ইতিমধ্যেই বহু মাহৰ আগৰ পৰা এটা প্ৰচাৰ চলি আছে আজিকালি দুই এক টেলিভিশ্যনে কংগ্ৰেছৰ আগত ভাদ্ৰা শব্দটো লগাই দিয়ক ভাদ্ৰা কংগ্ৰেছ অৰ্থাৎ প্ৰিয়ংকা গান্ধীৰ স্বামী ৰবাৰ্ট ভাদ্ৰা ৰবাৰ্ট ভাদ্ৰাৰ কেলেংকাৰী আছে মাটিৰ কেলেংকাৰী তেওঁক প্ৰতিবাৰ নিৰ্বাচনৰ আগত বিধানসভাই হওক বা লোকসভাই হওক প্ৰতিবাৰ নিৰ্বাচনৰ আগত চি বি আইয়ে তেওঁক চি বি আই সদৰলৈ মাতি নিয়ে কেতিয়াবা এদিন জেৰা কৰে কেতিয়াবা চাৰিদিন কৰে কেতিয়াবা ছদিন কৰে ৰাতিপুৱাই মাতে গধূলি জেৰা কৰি এৰি দিয়ে ৰাতিপুৱাই মাতে গধূলি জেৰা কৰি এৰি দিয়ে এইটো টেলিভিশ্যনত সদায় আমি দেখি থাকোঁ আজিলৈকে তেওঁক গ্ৰেপ্তাৰো কৰিব পৰা হোৱা নাই আজিলৈকে তেওঁৰ বিৰুদ্ধে অভিযোগবোৰো স্পষ্ট কৰিব পৰা হোৱা নাই নাজানো কি ধৰণৰ নাটক চলি আছে কিন্তু যিয়েই নহওক যেতিয়াই প্ৰিয়ংকা গান্ধী যদি কেনেবাকৈ সন্মুখলৈ আহে তেতিয়া বিজেপি দলৰ কাৰণে এটা অস্ত্ৰ হৈ গ'ল ৰবাৰ্ট ভাদ্ৰাৰ কেলেংকাৰী আৰু ৰবাৰ্ট ভাদ্ৰাৰ এই মাটি কেলেংকাৰীটোৰ কাৰণে আমি দেখিম নিশ্চয় চি বি আই সদৰলৈ তেওঁক বাৰম্বাৰ মাটি মাতি এইদৰে কেমেৰাত দেখুৱাই থকা হ'ব গতিকে কেই কেইমাহমান এইটো হয়তো চলিব নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু এই মুহূৰ্তত আমি ৰাহুল গান্ধীয়ে কি কৈছিল ৰাহুল গান্ধীৰ এটা মন্তব্য আপোনালোকক দেখুৱাব বিচাৰিছোঁ কংগ্ৰেছে কৈছে গোটেই ঘটা প্ৰবাহত যে দৰ মাত ৰাহুল গান্ধীৰ মন্তব্য ಪರ್ಸೆಂಟ್ ಚೌಕಿದಾರ್ ಚೌರೆ ನೂರಕ್ಕೆ ನೂರು ಇವರೆಲ್ಲರೂ ಕೂಡ ಇದರಲ್ಲಿ ಕಳ್ಳತನವನ್ನ ಮಾಡಿದ್ದಾರೆ ನೀರವ್ ಮೋದಿ ಮೆಹುಲ್ ಚೋಕ್ಸಿ ವಿಜಯ್ ಮಲ್ಯ ಲಲಿತ್ ಮೋದಿ ಅನಿಲ್ ಅಂಬಾನಿ ನರೇಂದ್ರ ಮೋದಿ ನೀರವ್ ಮೋದಿ ಅವರು ಚೋಕ್ಸಿ ಅವರು ಲಲಿತ್ ಮೋದಿ ಅವರು ವಿಜಯ್ ಮಲ್ಯ ಅವರು ಅಂಬಾನಿ ಅವರು ಅವರ ಜೊತೆಗೆ ನರೇಂದ್ರ ಮೋದಿ ಅವರು ಸೇರಿ ಈ ದೇಶದ ಜನರ ಹಣವನ್ನು ಕಳ್ಳತನ ಮಾಡಿದ್ದಾರೆ ಚೋರೋಕಾ ಗ್ರೂಪ್ ಕಳ್ಳತನ ಸ್ಪಷ್ಟವಾಗಿ ಎಲ್ರಿಗೂ ಗೋಚರ ಆಗ್ತಾ ಇದೆ ಚೋರೋಗಿ ಟೀಮೇ ಕಳ್ಳತನ ನಿಮ್ಗೆಲ್ಲ ಸ್ಪಷ್ಟವಾಗಿ ಕಾಣುವಂತ ರೀತಿನಲ್ಲಿ ಆಗ್ತಾ ಇದೆ ಪೈಸಾ ಲೇತಾನೆ ಪೈಸಾ ಚೀತೆ ಛೋಟೆ ದಾರೋ ಸೇ ಪೈಸೆ ಉಣಿ ಪಂದ್ರ ಲೋಕೆ ಈ ದೇಶದ ರೈತರ ಈ ದೇಶದ ಬಡವರ ಈ ದೇಶದ ಕಾರ್ಮಿಕರ ಈ ದೇಶದ ಜನರ ಹಣವನ್ನ ಕಳ್ಳತನ ಮಾಡಿ ಇದೇ ಕೆಲವೇ ಕೆಲವರಿಗೆ ಜನರಿಗೆ ಕೊಡುವಂತ ಕೆಲಸವನ್ನ ಇವರು ಮಾಡಿದ್ದಾರೆ ಆಪ್ಸೆ ಕೇತೇ ಕಾಲೇಧನ್ ಖಿಲಾಫ್ ಲಢಾಯಿ ತಮಗೆ ಹೇಳ್ತಾರೆ ಇಲ್ಲಿ ರೈತರ ಮನ್ನಾ ಮಾಡ್ಲಿಕ್ಕೆ ಸಾಲ ಮಾಡ್ಲಿಕ್ಕೆ ಹಣ ಇಲ್ಲ ಇದಕ್ಕೆ ಕೊಡ್ಲಿಕ್ಕೆ ಹಣ ಇಲ್ಲ ಅಂತೇಳಿ ಬೇರೆ ದುಬರ್ಷರ ಕಳಾಧ ಬಿಹಿಸೆ ಹೇಳ್ಕೊ ದೂ